हेलो एवरीवन, आपनालोक सकलोके नमस्कार जनालो। आजि मय एइ आलु रेसिपिटो बनाबोले चेष्टा करिलु। बर्तमान अहोमत भाइरल होय आसे, सकलोए जाने स्पाइरल पटेटो, आरो ताके मय आजि घरते मेसिन नहुआ कय कटारिरे केने कय बनालु तारे भिडियोटो आपनालोकले आगबहालु। एकेबारे पारफेक्ट हुआ नाय जेदिउ, किन्तु অলপ খাবলৈ ভালেই হৈছিল। আৰু এইদৰে মই এখন নতুনকৈ স্কচ বাইট থৈ লৈছোঁ। আৰু আলুখিনি এনেদৰে বাকলিটো ধুবলৈ বৰ সহজ হয়। আৰু একেবাৰে আলুটো কিন্তু বাকলি গুচাব নালাগে, বাকলিটো থাকিব লাগে, তেতিয়াহে ক্রিস্পি হয়। আৰু বেছিকৈ ঘঁহি দিয়া নাই, এইটো বেছিকৈ জোৰকৈ ঘঁহি দিলে আলুৰ বাকলিটো এৰুৱাই দিয়ে। সেইটো কাৰণে মই বেছি জোৰকৈ ঘঁহা নাই। আৰু এইদৰে মুহাৰি লৈ আলুকেইটা ভালদৰে ধুই ললোঁ। একেবাৰে নতুন, কিন্তু এখন মই পুৰণা লোৱা নাই। আপোনালোকেও যদি ব্যৱহাৰ কৰে, নতুন এখন আনি অকল আলু ধুবলৈকে এক্সট্ৰাকৈ থৈ দিব পাৰিব। আৰু মই সদায় আলু ধুবলৈ এখন ব্যৱহাৰ কৰোঁ। আৰু এইদৰে মই এতিয়া ভালদৰে আলুকেইটা ধুই ললোঁ। বাকলি কিন্তু নুগুচাব, যদি বনায় আপোনালোকে বাকলিটো নুগুচোৱাকৈহে বনাব। আৰু এতিয়া মই এই কাঠিকেইডালত বাঁহৰ কাঠি মই নিজে বনাই লৈছোঁ। এইবোৰ বজাৰত কিনিবলৈ পায়, কিন্তু মই বজাৰৰ পৰা অনা নাই। আৰু মই নিজে এইদৰে বাঁহৰ কাঠিকেইডাল বনাই ললোঁ। আৰু বনাই লৈ আলুকেইটা মাজে মাজে এইদৰে খুচি লৈ চিলাই দিলোঁ। আৰু তিনিটা আলু লৈছোঁ মই, তিনিওটাতে এইদৰে মাজে মাজে কাঠিডাল ভৰাই দিলোঁ। আৰু এতিয়া কটাৰীখনেৰে এইদৰে প্ৰথমৰ পৰা একদম কাঠিডালত লগাকৈ ঘূৰাই ঘূৰাই কাটি গ'লোঁ। একদম মিহি মিহিকৈ, মানে সমা লাহে লাহে কাটিব লাগিব। আৰু মোৰ অকণমান ডাঠ হৈছে, যদি পাৰে পাতল কৰিব। আৰু পাতল কৰিলে আচলতে কটাৰীয়ে অলপ কাটি যোৱাৰ, এৰাই যোৱাৰ চান্স থাকে, সেয়েহে মোৰ অকণমান কাটোতে ডাঠেই হৈছে। আৰু এইদৰে মেচিন নোহোৱাকৈ আচলতে কেনেকৈ বনাব পাৰি তাৰে ভিডিঅ'টোহে মই আগবঢ়াইছোঁ। আৰু এয়া এইদৰে মই গোটেইকেইটা আলু কাটি ললোঁ। কটাৰীখন লাহে লাহে ঘূৰাওঁতে যাতে কাঠিডালত লাগি যায় সেইটো চাব, তেতিয়াহে মানে মাছটো এৰাই নাযায়। নহ'লে মাছৰ টুকুৰা টান হৈ থাকিলে এৰাই যাব পাৰে। আৰু এতিয়া এটা বাউল ল'লোঁ, তাতে দুচামুচ পিঠাগুড়ি দিছোঁ। আপোনালোকে পিঠাগুড়ি নাথাকিলে স্কিপ কৰিব পাৰে। আৰু এতিয়া দুচামুচ ময়দা আৰু দুচামুচ কৰ্ণফ্ল'ৰ দিলোঁ। এইখিনিতে মই এচামুচ আমচুৰ পাউডাৰ দিলোঁ, অকণমান টেঙা টেঙা ভাৱটো আহিবৰ বাবে। আৰু এক চামুচ মেথি, মানে কচুৰি মেথি দিলোঁ। এইখিনি মছলা আপোনালোকে স্কিপ কৰিব পাৰে, নিদিলেও হয়। আৰু আন্দাজমতে অকণমান নিমখ দিলোঁ, নিমখ দি অকণমান জলকীয়া গুড়িও দিলোঁ। বেলেগ মছলা ব্যৱহাৰ কৰিব পাৰে, মই কিন্তু কৰা নাই। আৰু গোটেইখিনি মছলা মিহলাই লৈ ভালদৰে এতিয়া এইখিনি মিক্স কৰি ল'ম। আৰু এতিয়া ইয়াতে ঠাণ্ডা পানীৰে এইদৰে এটা ঘোল প্ৰস্তুত কৰি ল'লোঁ। অকণমান জুলীয়া কৰিছোঁ ঘোলটো, গম পাবই কেনেকুৱা কৰিছোঁ। আৰু তাতে এতিয়া ডুবাই পেলাই মই আলুকেইটা ভালদৰে লেটিয়াই পেলাম। মোতকৈ হয়তো বহুতে ভালকৈ বনাব জানিব, যিসকলে জানে সেইসকলে নাহাঁহিব, ক্ষমা কৰি দিব মোৰ কিবা ভুল হ'লে। আৰু মই এতিয়া এই মিশ্ৰণটো আলুখিনিত লেটিয়াই লৈ আধা ঘণ্টামানৰ বাবে ঢাকি ৰাখিলোঁ, যাতে ভালদৰে মিশ্ৰণটো আলুখিনিত সোমাই যায়। যিহেতু ষ্টিক কেইডালৰ সৈতে আলুকেইটা অলপ দীঘলীয়া হৈ গৈছে, সেয়েহে এটা ডাঙৰ কেৰাহী লৈছোঁ আৰু তাতে অলপ বেছিকৈ তেল দিছোঁ। আৰু তেলতে দি গেছৰ ফ্লেমটো কম কৰি এইখিনি গোটেইকেইটা আলু মই একেলগে দি দিলোঁ। আৰু একেবাৰে ক্ৰিস্পি হোৱালৈকে গেছৰ ফ্লেমটো কম কৰি এইদৰে ভাজি থাকিলোঁ। গেছৰ ফ্লেমটো কিন্তু একেবাৰে কম কৰি ৰাখিব, তেতিয়াহে আমাৰ আলুকেইটা ক্ৰিস্পি হ'ব, নহ'লে জ্বলি যাব। আৰু এয়া আমাৰ আলুকেইটা ৰেডি হৈ গ'ল। আৰু ইয়াৰ ওপৰত মই অলপ চীজ দি
এইদৰে গার্নিশ কৰি দিছোঁ। খাবলৈ কিন্তু বেয়া নালাগিলে, আপোনালোকে যদি ল'ৰা ছোৱালীক এইদৰে বনাই খুৱাওঁ বুলি ভাবে খুৱাব পাৰিব। কাৰণ আলু কাটিবলৈ মেচিন এটাৰ প্ৰয়োজন হ'ব, মেচিনটো সকলোৰে ঘৰত নাথাকে, সেয়েহে মই এইদৰে বনালোঁ। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ।